জয়মতী কাহিনীটো নোহাইছে ককাই কি কৈছে বৰ ভিতৰত যা নোপায় বৌ বেলেগ মানুহ ককাইদেউ অ ককাইদেউ কোন নোসোমাই আহকচোন নিচা নি ককাত জানো কি কৈছেগৈ বিহত ভিতৰত গৈ পিনি অহাই নাই ওলাই পিনি বহকচোন বাৰু নিচা আপুনি জয়মতী কাহিনীটো জানে নি বাৰু মই ককাৰ পৰা শুনি চাম বুলি ভাবিছিলো ককাক ক'লো কবলৈ ককা আকৌ ভিতৰৰ পৰাও নোলোৱা হৈ থাকিলে মই জয়মতী কাহিনীটো নেজানো নহয় জানো অলপ চৰপ জানো গোটেইটো ভালকে নাজানো আপুনি তেতিয়াহ'লে কি জানেনো হয় মই আৰু সাধু সাধু এটা কব পাৰিম দেইনা বুদ্ধি কৰিলে আহিছে বেলেগ টেঙো দেই মই সাধু এটাকে কওঁ সেইটোকে শুন অমতী কাহিনী শুনিলে বাদ দে তেতিয়াহলে কহি লম মই শুনিবলৈ মন কৰিছো যদি শুন তেতিয়াহলে এখন গাঁৱত এহাল বুঢ়া বুঢ়ী আছিল এদিনৰ বুঢ়াই বহি আছে তেনেকৈ বুঢ়ীজনীয়ে ক'লে দেই বুঢ়ীজনীয়ে ক'লে অ' শুনিছেনে এই মৌভাগ বৰা চাউলৰ পিঠা এটা খুব খাওঁ খোৱা লাগিছে দেই তাৰপিছত তাৰপিছত বোৱাটোৱে ক'লে হয়নি এতিয়া চোন আমাৰ ঘৰত বোৱা ঘাঁহ নাই উৎপাদন চাওঁচোন বাৰু মই বিচাৰি কুছাৰি তাৰপৰা তেওঁ বোৱাজনে এদিন এখন কাপোৰ লৈ পিনি এই চাইডৰ আগতে এই চাইডৰ ব্যৱহাৰ কৰে আজিকালি তোমালোকে চিনিয়ে নোপোৱা এই ছাইড এখন গাত লৈ পিনি বাহিৰলৈ ওলাই গৈছোঁ মানে ৰ'দ দিছা নহয় দেই ৰ'দ দিছে ৰাস্তাই ৰাস্তাই গৈ তাৰপিছত মানুহবোৰ ঘৰত মানে হা ধান মেলি থৈছোঁ বৰা ধান এনেই দুঘমানো মেলিছে আৰু বৰা ধান মেলিছে তাৰপৰা বৰা ধানখনিত বোৱাটোৱে কি কৰিলে এই চাইড এখন লৈ পিনি বাগৰি দিলে বাগৰি দিলে তাৰপৰা বোৱাটো খেদিলে বোৱাটো তাৰপিছত চেকু গুচি আহিলে তাৰপৰা বোৱাটো ভাগত কাপোৰখনত এই চাইড এখনত ঢেৰ বৰা ধান লাগি আহিলে লাগি আহিলে আৰু তাৰ পৰা ঘৰত আহি পিনি আহি আছে আৰু ঘৰলৈ ঘৰলৈ আহি লাহে লাহে আহি চিনেমা নহ'লে ধান হৈ যাব না লাহে লাহে আহি আছে তাৰপিছত কি হ'ল নিচা তাৰপাছত ঘৰলৈ আনি পিনি চব জোকাৰিলে জোকাৰি পিনি এটা এটাকৈ খাবলৈ মানে শুকুৱাব সেইখিনি শুকুৱাই পিনি তাৰপিছত ঢেঁকীহে আগতে আজিকালিতো মিল আছে আগতেতো মিল নাই ঢেঁকীতহে খুন্দে ধান তোমালোকেতো একো দেখাই নাই কেনেকৈ কি কৰে তাৰপৰা ঢেঁকীত খুন্দি খুন্দি তাৰপিছত সেইখিনি চাউল উলিয়ালে চাউলখিনি উলিয়াই পিনি সেইখিনি পিঠাৰ কাৰণে আকৌ জাৰি কোচ মেলি ধুনীয়াকৈ জাৰি ল'লে জাৰি মেলি একদম পিঠা বনালে তাৰপিছত পিঠা বনাই তাৰপিছত ৰাতিলৈ পিঠা বনালে পিঠা বনাইছে আৰু দুয়োটাই মানে বোৱাৰীয়ে বুঢ়ীহে আৰু ল'ৰা ছোৱালী তেওঁলোকৰ নাছিলে তাৰপিছত নিচা তাৰপিছত পিঠা বনাই দুয়ো খালে খাই বৈ পিঠাখিনি অন্যায় কৰি আনিছিলা নাই অন্যায় কৰি অনাৰ কাৰণে বুঢ়াজনে এনেকুৱা হাগিলে মানে এনেকুৱা লেট্ৰিন কৰিলে পুৰা তেওঁৰ চুৰি এটোৱে গুচিছে আৰু একদম শুইছে শুৱা ঢাৰি আছে গুচি গৈছে সেইটো কাৰণে মানুহক কোনেও কাকো অন্যায় কৰিব বস্তু হেৰি কৰিব নালাগে যদি খুজিলেহেঁতেন তেতিয়াও দিলেহেঁতেন নহয় খুজিব লাগে নাই তাৰপৰা বুঢ়া ভাগৰ একদম মানে পেট পেট চিকুত মাৰি থৈ তেওঁ যাবই লাগে পেট চিকুত মাৰি থৈ যাবই লাগে বুঢ়ীয়ে কৈছে ভগৱান সহ্য় নহল ভগৱানে সহ্য নকৰিলে আপোনাক গম পালা মাইনা আজিলৈ তেতিয়া হব ইমান সামৰণি আৰু নেজানো দীঘলকে চাই থাকিব আহি আছো মাইনা